মহিলাসকল প্ৰতাৰিত হয় কিয় বা এই প্ৰতাৰণাৰ বলি হ'ব লগা হয় কিয়? এনে নহয় যে পুৰুষসকল প্ৰতাৰিত নহয়, পুৰুষসকলো প্ৰতাৰিত হয়। পুৰুষসকল প্ৰতাৰিত কিয় হয় সেই বিষয়টো আমি আজি আলোচনা নকৰোঁ। আমাৰ আলোচনাৰ বিষয়টো হৈছে মহিলাসকল প্ৰতাৰিত হয় কিয়। এগৰাকী মহিলা প্ৰেমত হওক বা বিবাহ ক্ষেত্ৰতে হওক, প্ৰেমত আবদ্ধ হোৱাৰ পিছত বা বিবাহ পাশত আবদ্ধ হোৱাৰ পিছত, এটা সম্বন্ধ স্থাপন হোৱাৰ পিছত এগৰাকী মহিলাই প্ৰতাৰণা প্ৰাপ্ত কৰে কিয় বা প্ৰতাৰিত হ'ব লগা হয় কিয়? এই প্ৰতাৰণা যি কাৰণেই নকৰক, আমি ইয়াৰ আগতে বুজাটো প্ৰয়োজন যে আমি সম্বন্ধবিলাক গঢ় দিওঁ কিয়। এজন পুৰুষ আৰু এগৰাকী মহিলাই বিবাহ বন্ধনত আবদ্ধ হয় কিয়, বিবাহ বন্ধনৰ প্ৰয়োজনীয়তা কি, নে অনলি আবেগ, তেওঁলোকৰ ইমোশ্যনবিলাক জাহিৰ কৰিবৰ কাৰণে, বা ইমোশ্যনবিলাক যিহেতু তেওঁ জাগৃত হয় আৰু ইমোশ্যনবিলাকৰ কাৰণে বিবাহ কৰে। প্ৰকৃতাৰ্থত বিবাহৰ উদ্দেশ্য অনলি মাত্ৰ ইমোশ্যনটোৰ কাৰণে নহয়। আমাৰ হিন্দু পৰম্পৰাত, হিন্দু শাস্ত্ৰত বিবাহৰ এক তাৎপৰ্য আছে, এক সামাজিক দায়বদ্ধতা আৰু জীৱনটোৰ উদ্দেশ্য সাৰ্থক কৰাৰ লগতে আপোনাৰ দায়িত্ব পালন কৰাই হৈছে বিবাহৰ উদ্দেশ্য। বিবাহৰ মাধ্যমত আপোনাৰ জীৱনটোৰ উদ্দেশ্য সাৰ্থক কৰা যায়। আপোনাৰ জীৱনটোত যি কৰ্ম আপুনি কৰিব লাগে, সাংসাৰিক কৰ্মৰ লগতে সামাজিক দায়বদ্ধতা, লগতে আপোনাৰ জীৱনটোৰ যি সাৰ্থকতা, তাক প্ৰকাশ কৰিবৰ কাৰণে বিবাহ কৰা যায়। বিবাহৰ মূল ভেটি হৈছে বিশ্বাস, আৰু এই বিশ্বাসৰ যি বন্ধন, সেই বিশ্বাস যেতিয়া শিথিল হয় তেতিয়া এই বিবাহ বিচ্ছেদ হয় বা প্ৰতাৰিত হয় মহিলাগৰাকী। আৰু এই বিশ্বাস কিয় নাশ হয়, আৰু এই বিশ্বাস কিয় নাশ হয় আমি কথাটো যদি বুজিবলৈ চেষ্টা কৰোঁ, ইয়াৰ মূল কাৰণ সুখ। আমি সুখ প্ৰাপ্তি কৰিব বিচাৰোঁ, আমি ইজনে ইজনৰ পৰা সুখ প্ৰাপ্তি কৰিব বিচাৰোঁ, বা আমি জীৱনটোৰ পৰা সুখ প্ৰাপ্তি কৰিব বিচাৰিছোঁ, বা আমি ইমেজিন কৰোঁ, আমি আশা কৰোঁ যে বিবাহৰ পিছত আমাৰ জীৱনটো সুখময় হৈ পৰিব। কিন্তু জীৱনটোৰ উদ্দেশ্য মাত্ৰ সুখ প্ৰাপ্ত কৰাই নহয়। যদি মই সুখ প্ৰাপ্ত কৰিব বিচাৰিছোঁ, তো সুখ কি বুজি পাব লাগিব। সুখ কি বুজি পাবৰ কাৰণে আমি আধ্যাত্মিক জ্ঞানটো অতি প্ৰয়োজন। সুখ কেই প্ৰকাৰ, সুখ কেনেধৰণৰ হয় আমি যেতিয়ালৈকে ৰিয়েলাইজ বুজি নাপাওঁ, অনলি আবেগক যদি আমি সুখ বুলি ধাৰণ কৰোঁ, তেতিয়াহ'লে সুখ নহয়। শাৰীৰিক সুখ, মানসিক সুখ, বৌদ্ধিক সুখ, আধ্যাত্মিক সুখ, এই চাৰি প্ৰকাৰ সুখ আপুনি বিবাহ বন্ধনৰ আবদ্ধ হ'লে প্ৰাপ্ত কৰিব। সেইকাৰণে উত্তম সুখ, জীৱনটো অত্যন্ত উত্তম ৰূপ পাবৰ কাৰণে বিবাহ কৰাৰ প্ৰয়োজন। বিবাহৰ পৰা আপুনি শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক সুখ লাভ কৰে। গতিকে সেইকাৰণে বিবাহ বন্ধনৰ লোক আবদ্ধ হয়। যদি ব্যক্তিজনৰ চাৰিত্ৰিক দুখ থাকে তেতিয়াহ'লে কথাটো বেলেগ, কিন্তু যদি নাথাকে তেতিয়াহ'লে শাৰীৰিক, মানসিক, বৌদ্ধিক আৰু আধ্যাত্মিক এই চাৰি প্ৰকাৰে যদি সুখ প্ৰাপ্ত নকৰে, নাপায়, তেতিয়াহ'লে তেওঁ চিন্তাই অন্যফালে ঢাল লয়। যেতিয়া তেওঁ চিন্তা অন্যফালে ঢাল লয় আৰু ক্ৰমাত তেওঁ অন্য এই সুখ প্ৰাপ্তিৰ কাৰণে বিভিন্ন তেওঁ আচাৰ আচৰণ কৰিবলৈ বাধ্য হয়, আৰু তেতিয়া তেওঁ প্ৰতাৰণাও কৰিবলৈ তেওঁ ৰেডি হৈ যায়। কাৰণ মানুহে প্ৰাৰম্ভিক নিজৰ সুখটো সদায় প্ৰাধান্য দিয়ে, নিজৰ সুখ, নিজৰ জীৱনৰ উদ্দেশ্য প্ৰাপ্তিটো মূল উদ্দেশ্য হৈ পৰে, আৰু যেতিয়া প্ৰাপ্ত নকৰে তেওঁ নিজে অন্য দিশত নিজৰ স্বভাৱ, নিজৰ আচৰণ পৰিৱৰ্তিত কৰে, আৰু তেতিয়া তেওঁ অনিচ্ছা স্বত্তেও কিছু কৰ্মকাণ্ড কৰিব লগা হয়, আৰু তেতিয়া তেওঁ এই ধৰণৰ আচৰণ কৰে, যাৰ ফলত তেওঁলোকৰ যি এক সুন্দৰ ভৱিষ্যত, সুন্দৰ যি আশা কামনা কৰে, সেই কামনা ভগ্নপ্ৰায় হৈ পৰে, ক্ৰমাৎ নিঃশেষ হ'বলৈ ধৰে। এদিন দুদিন, এদিন দুদিন, ক্ৰমাৎ বাঢ়ি যায় সময়বিলাক, আৰু এটা সময়ত ই ধ্বংসপ্ৰাপ্ত হয়। কিন্তু এজন শুদ্ধ মনৰ মানুহ, এজন প্ৰকৃত মানুহো কেতিয়াবা বিভিন্ন সময়ৰ পাকত পৰি এই ধৰণৰ তেওঁ যি কামনা, যি সুখ প্ৰাপ্তি, ইয়াৰ কাৰণে তেওঁ এই ধৰণৰ কাম কৰিবলগীয়া হয়। সেইকাৰণে এখন সমাজ ব্যৱস্থাত, এখন সুখৰ সংসাৰ পৰিচালিত হ'বলৈ, এখন এখন ঘৰ চলিবলৈ মানুহক আধ্যাত্মিক শিক্ষাৰ প্ৰয়োজন। আমাৰ যি শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাই আমাক কৰ্মময় এটা জীৱন প্ৰাপ্তিহে দিশত লৈ যায়, কিন্তু এটা শুদ্ধতম জীৱন প্ৰাপ্তি কোনো জ্ঞান প্ৰদৰ্শন নকৰে। আৰু এই শুদ্ধতম জ্ঞান প্ৰাপ্তিৰ কাৰণে
প্ৰদান কৰিবৰ কাৰণে আমাৰ শিক্ষা ব্যৱস্থাৰ অন্য এটা ধ অন্য এটা স্থল থাকে, সেয়া হৈছে আধ্যাত্মিক শিক্ষা, যি আমাৰ ধৰ্মীয় সংস্কাৰত পোৱা যায়, যি আমাৰ পৰম্পৰাত পোৱা যায়, আমাৰ ধৰ্মীয় গ্ৰন্থবিলাকত উল্লেখ আছে। সেইকাৰণে আমাৰ উঠি অহা প্ৰজন্মক আৰু সকলো লোকক বিবাহৰ পূৰ্বে তেওঁলোকক আধ্যাত্মিক শিক্ষা দিয়া প্ৰয়োজন, তেওঁলোকৰ দায়িত্ব কৰ্তব্য বুজাই দিয়া প্ৰয়োজন। আৰু যদি এই দায়িত্ব কৰ্তব্য উল্লেখ কৰাৰ পিছতো যদি তেওঁ এই ধৰণৰ কাণ্ড কৰে, তেতিয়াহ'লে নিশ্চয় আইনে তেওঁক তাৰ বিহিত ব্যৱস্থা লোৱাটো প্ৰয়োজন। এই প্ৰতাৰণাৰ অৱশেষত প্ৰতাৰিত ব্যক্তিগৰাকী কি হয় সেয়া অতি সকলোৱে জ্ঞাত, অতি দুৰ্দশাময় জীৱন হৈ পৰে, তেওঁ বিশ্বাস ভগ্ন হৈ পৰে, আৰু জীৱনটোৰ যি আশা কামনা, জীৱনটোৰ যি জীয়াই থকাৰ যি উৎসাহ, ই ক্ৰমাৎ নিঃশেষ হৈ পৰে আৰু জীৱনটো দুবিষহ হৈ পৰে, অন্ধকাৰময় হৈ পৰে। সেইকাৰণে এজন ব্যক্তি যেতিয়া কাৰোবাৰ সৈতে জীৱনটো আৰম্ভণি কৰে, সম্পৰ্কবিলাক আগবঢ়ায়, তেওঁ সম্পৰ্কবিলাক আৱেগিক নহয়, এক আধ্যাত্মিক, বৌদ্ধিক, মানসিক আৰু শাৰীৰিক গোটেই কথা এটা বিস্তাৰভাৱে চিন্তা কৰাটো প্ৰয়োজন। আৰু সেইকাৰণে আমাৰ আধ্যাত্মিক শিক্ষাটো অতি প্ৰয়োজন, তেতিয়া কোনো প্ৰতাৰিতও নহ'ব বা প্ৰতাৰণাৰ বলিও নহ'ব। গতিকে বন্ধুসকল, এই ভিডিঅ'টোৰ মাধ্যমত এইটোকে আমি ক'বলৈ প্ৰয়াস কৰিছোঁ যে আপুনি জীৱনৰ সকলো কৰ্ম কৰক, সকলো কাম কৰক, জীৱনটোৰ প্ৰাপ্তিৰ দিশত আপুনি গৈ থাকক, কিন্তু আধ্যাত্মিকতাবাদ, আধ্যাত্মিক শিক্ষা আপোনাৰ জীৱনত অতি প্ৰয়োজন। আৰু আধ্যাত্মিকতাৰ শিক্ষা আপুনি শিৱৰ দৰ্শনত অতি সুন্দৰভাৱে বিস্তাৰ হয়। শিৱৰ জীৱনৰ জীয়াই থকাৰ যি পদ্ধতি, সামাজিক দায়বদ্ধতা, প্ৰেমৰ জীৱন, সকলো তেওঁ সুন্দৰভাৱে তেওঁ জীৱনৰ আহিত আপোনাক প্ৰদান কৰি যায়।